Welcome to another vlog. আমি গৈছিলো চেৰাপুঞ্জি যোৱা অগষ্ট মান্থত কিন্তু তেতিয়া মই ইউটিউব কৰা নাছিলো এতিয়া যেহেতু ষ্টাৰ্ট কৰিছো ভাবিলো সৰুকে ফ্ল্যাশবেক ব্লগ এটাকে বনাই দিও আমি ওলাইছিলো চেৰাপুঞ্জি অভিমুখে কিন্তু গৈ পালোগে জোৱাই হঠাৎ আমাৰ প্ল্যান চেঞ্জড কিয়নো চেৰাপুঞ্জিত থকা কিন্তু দেখিছোৱে আগতে কিন্তু জোৱাইত এটা ধুনীয়া ৱাটাৰফল আছে বুলি শুনি আছিলো থাকাতটো বহুতেই আছে কিন্তু ফিফি ফলছটো বেছি ট্ৰেন্ডিংত আছিলে সো আমি হেফালেই গলো কিন্তু গৈ কি গতি হল গুটে বৰষুণে পালে আমাক ফাৰ্স্ট ডে চালো ক্ৰাংসুৰি চাই আৰু বেলেগ চাবলৈ নোৱাৰিলো বৰষুণৰ লগতে ৰাস্তাত কুঁৱলী গুটে গাড়ী চলাব নোৱাৰা হৈ গল কোনোমতে এখন হোটেল পালোহি জোৱাইত বহুত দূৰ হোটেল বিচাৰিলো কিন্তু তাত এখনো ভাল হোটেল নাছিলে লাষ্টত এখন পালো নামটো মই স্ক্ৰিনত দি দিছো তাৰ পিছদিনা আমি উলালো ফিফি ফলছ চাবলৈ আমাৰ একো আইডিয়া নাছিলে যে ফিফি ফলছ একদম ওচৰ পাবলে 1.5 ঘণ্টা ট্ৰেক কৰিব লাগিব ইফালে বৰষুণ আমি গৈ আছো কিন্তু ফিফি নাপাও বহুত মানুহ আধা দূৰ গৈ উভতি আহিছে কিন্তু আমি দুটা একদম ওচৰলৈকে কোনোমতে গৈ পালোগে আৰু উঠি আহোতে নকব কি গতি হল আমাৰ ইফালে নিয়া নাই পাৰ্স যি এখন দোকানত পাইছিলো তাত জিপে কৰিবলৈ নেটৱৰ্ক নাপায় 3 ঘণ্টা আহা যোৱা মিলি ভোক পিয়া লাগি গল তেনে বতৰটো যদিও বেয়া আছিলে ট্ৰেক কৰি ভালেই লাগিলে একদম ওচৰলৈ যাবই নোৱাৰিলো সেই যে ধোৱা নিচিনা দেখিছে সিটিকনিবোৰে চকুৱে মুখে ইমান মাৰিছে একো দেখা নোপোৱা হৈ যায় দিনটো একোৱে নাখালো ঘূৰি আহোতে सरदारजी ধাবাত মেগি খালো দেন জোৰাবাটৰ ৰাজস্থানী ধানীত ডিনাৰ কৰিলো আজিলৈ ইমানেই ভাল লাগিলে যদি লাইক এণ্ড সাবস্ক্ৰাইব কৰি দিব আজিলৈ ইমানেই বাই